নমস্কাৰ বন্ধুনী সকল স্বাগতম জানাইছো মোৰ অন্য এটা ভিডিঅ লৈ আজি আমি বাগান ফালে আহিলো এনে ঘৰৰ ওচৰৰে আপোনালোকক অলপ দেখাও বুলি ভাবিলো আমাৰ ইয়াৰ পৰিবেশটো বহুত ধুনীয়া হয় বহুত ধুনীয়া আপোনালোকক মই দেখাই চাম মই যাওঁ চাব পাৰিম হৰি ভাই নপৰো ব'ল চলা চলা পথাৰেদি গোটেই বোকা ৰাতি ওলাই কিয় নোলাই গোটেই বোকা বাঁহনি আমি পাইছোহি আৰু আমাৰ ছোৱালী বাঁহনি আকৌ বাঁহনি ৰাস্তাই ৰাস্তাই যাব লাগিব এইফালে আহা বাগান বহুত ধুনীয়া বাগান আছে ক'ত আছে পাইছেহি আৰু বাগান মই ভয় খাই গৈছিলো গৈ থাকো এইপিনে পৰিবা ভয়ে ভয়ে আহিছে কালি মই বেক কেমেৰা কৰিছো এতিয়া চাই থাকিব আপোনালোকে ফ্ৰণ্ট কেমেৰাত ইমান দেখুৱাব নোৱাৰি বেক কেমেৰাটো অকমান বেয়া হ'ব পাৰে এইবোৰ পঠাবলৈ চাওক কি ধুনীয়া এনেকে কৰিছো দেই দীঘলী এনেকে কৰ এইপিনে চাওক মানুহ আমাৰ গৈ আছে আমাক এৰি থৈ গ'ল আমাৰ দুজনী মানে মই ৰখি দিলোঁ মইতো আগে ভাগে আহিলোঁ দৌৰি ভাই আৰু এইপিনে চাওক গোৱা এটা আছে আমি এনেকে যাম আইও অ' পানী পালোহি খালি পানী চাওক যাবলৈ একো ৰাস্তা নাই সেইখন বাগান আমি পানীৰ মাজে মাজে গ'লে পানীৰ মাজে মাজে যাব লাগিব চেণ্ডেল পিন্ধি আহিছে চেণ্ডেল খুব সেইখন বাগান পাৰ হৈ যাব লগা হৈছে তাৰ দি থোৱা আছে চক গোটেই সাগৰ তেওঁ নদী পাৰ কৰি আহিছোঁ আপোনালোক দেখাবলৈ চক মই নপৰোঁ মই আগত আহিছোঁ ইয়ালৈ সেউজীয়া বাগান আমি পাই গ'লো এয়া বাগান পাই গ'লো এইবোৰ কিমান চাওক গোটেই আৰু ব্লগৰ মই মেইন বুলি মানে দেখুৱাইছোঁ দেখিছে তাৰ পৰা মই বাৰীতে কাঢ়ি লওঁ আৰু এইবোৰ ফুৰা বুকুৰা চাওক বহুত ধুনীয়া ধুনীয়া ঠাই হয় ৰবা বেগ তোমাৰ কৰি দেখুৱাইছোঁ এয়া চাওক কি সুন্দৰ ধুনীয়া মানে
আছে বল আগে আগে কই আৰু এই দিনে এটা জুকুই ঘৰ আছে মানে হেৰি মাহতে হাঁহি আছে আৰু ভাল লাগিছে কি ধুনীয়া ঠাণ্ডা ঠাণ্ডা আৰু সব মানুহ গুচি গ'ল ধুনীয়া এটা ৰাস্তা মানে দিছে নেকি ধুনীয়া ফটো কিমান ধুনীয়া কিমান ধুনীয়া ইফালে চক কেনেকুৱা লাগিছে কমেণ্টত জনাব আৰু ভাল লাগিলে এইটো কি কৰিব লাগে জানি লাইক কমেণ্ট দিয়া মোৰ মাজে মাজে এই আঙুলটো আহি যায় আৰু এইপিনে ধুনীয়া এটা ৰাস্তা আছে উলিয়াই গ'লে আৰু সেই পাঁচপিনেও আমি যিয়ে সেই ৰাস্তা হেৰি গৈ আহিলোঁ আৰু বুজিছেনে আমি ব্লগ কৰি আহি আছোঁ দেই ভাবিছোঁ অন কৰি থোৱা আছে কিন্তু আমি অফ কৰি পেলাই কথা পাতি আহিছোঁ বহুত দূৰ ৰাস্তা অহা নাই অকণমান আহিছোঁ আৰু এইপিনে বহুত ধুনীয়া চা পৰিৱেশটো গোটেই পৰিৱেশটো বহুত ধুনীয়া বহুত ধুনীয়া গৈছে জেগা বাইছো আন্ধাৰো হ'ব হৈছে আৰু ঘৰ যাব হৈছে ঘৰ মানে পাওঁতে চাগে আকৌ আন্ধাৰ হ'ব ঘৰৰ পৰা মানে বহুত দূৰ আহি গ'লোঁ খোজকাঢ়ি কাঢ়িয়ে মানে ঘৰৰ পৰা বহুত দূৰ আহি গ'লোঁ মই এইবিলাকত আহিয়ে পোৱা নাই ঘৰৰ ওচৰতে যদিও মানে আহি পোৱা নাই আজি ফাৰ্ষ্ট আহিছোঁ আহি বহুত ভাল লাগিছে এতিয়া আমি যাবলৈ ওলাইছোঁ আন্ধাৰ হৈ গ'ল বহুত আন্ধাৰ হৈ গ'ল ঘৰ পোৱালে চাগে একেবাৰে আন্ধাৰ হৈ যাব এতিয়া ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব ধন্যবাদ বাই বাই